অসমত ইতিমধ্যে প্ৰৱেশ কৰিছে ৰেমলে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ৰেমলে যেটোকে তাণ্ডৱৰ সৃষ্টি কৰিছে আৰু হেহতীয়াভাৱে এতিয়া আমি আপোনালোকক জনাইছো যেটোকে বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ কিছুমান খবৰ আহিছে যে ৰেমলৰ প্ৰভাৱত এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰান্তে প্ৰান্তে অনাকাংক্ষিত ঘটনা সংঘটিত হৈছে আৰু হেহতীয়াভাৱে আমি আপোনালোকক জনাইছো প্ৰকাণ্ড গছ পৰে এতিয়া এগৰাকী বৃদ্ধাৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে দৰ্শক আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যেটো আমি আপোনালোকক জনাইছো যে এতিয়া দেখিবলৈ পোৱা গৈছে যেটোকে যোৱা নিখাৰে পৰা ৰেবলে এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিছে সমগ্ৰ ৰাজ্যত আৰু হেহতীয়াভাৱে আমি আপোনালোকক জনাইছো যে কামৰূপৰ বিভিন্ন অঞ্চলত যেতিয়া ব্যাপক ক্ষতি হৈছে বুলি জানিব পৰা গৈছে আৰু পুৱাৰ ভাগত দক্ষিণ কামৰূপৰ পলাকবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত ৰাজাপুখুৰী গাঁৱত লাবণ্য কুমাৰী নামৰ এগৰাকী 60 বছৰীয়া বৃদ্ধাৰ গাত গছ পৰে বৃদ্ধাগৰাকীৰ গাত গছ পৰে ফলত প্ৰথম অৱস্থাত গুৰুতৰভাৱে আহত হয় যদিও তেখেতক সংকটজনক অৱস্থাত জি এম চি এইচলৈকে প্ৰেৰণ কৰা হৈছিল আৰু চিকিৎসকে ইতিমধ্যে সেই বৃদ্ধাগৰাকীক মৃত বুলি ঘোষণা কৰিছে তদুপৰি বিভিন্ন অঞ্চলত গছ বাগৰি যাতায়াত ব্যাহত হোৱাৰ লগতে বিদ্যুৎ যি সংযোগ সেয়াও কিন্তু সেয়াও এতিয়া দেখিবলৈ পোৱা গৈছে বিচ্ছিন্ন হৈ পৰিছে দৃশ্য আমি আপোনালোকক দেখুৱাইছো এক প্ৰকাৰ এতিয়া তাণ্ডৱৰ সৃষ্টি কৰিছে ৰেমলে পশ্চিমবংগ বাংলাদেশৰ সমান্তৰালভাৱে এতিয়া অসমতো দেখিবলৈ পোৱা গৈছে ৰেমলে এতিয়া তাণ্ডৱৰ সৃষ্টি কৰিছে দৃশ্য আমি আপোনালোকক দেখুৱাইছো এতিয়া দেখিবলৈ পোৱা গৈছে ৰেমলৰ চাওক কিমান ভয়াৱহ দৃশ্য হ'ব লাগিব কাৰণ দেখিবলৈ পোৱা গৈছে যিহেতু এতিয়া যোৱা নিশাৰে পৰা বিভিন্ন প্ৰান্তত যিহেতুকে ৰেবলে এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিছে শেহতীয়াভাৱে আমি আপোনালোকক জনাইছো এতিয়া দেখিবলৈ পোৱা গৈছে দক্ষিণ কামৰূপৰ পলাকবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত ৰাজাপুখুৰী গাঁৱত লাবণ্য কুমাৰী নামৰ এগৰাকী 60 বছৰীয়া মহিলাৰ গাত গছ বাগৰি পৰিছে বুলি জানিব পৰা গৈছে আৰু এইগৰাকীয়ে হৈছে সেইগৰাকী মহিলা অৰ্থাৎ লাবণ্য কুমাৰী যি লাবণ্য কুমাৰীৰ গাত গছ বাগৰি পৰিছিল বুলি জানিব পৰা গৈছে প্ৰথম অৱস্থাত তেখেত গুৰুতৰভাৱে আহত হৈছিল আৰু তাৰ পিছতে সংকটজনক অৱস্থাত জি এম চি এইচলৈকে প্ৰেৰণ কৰা হৈছিল যদিও তেখেতক ইতিমধ্যে চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে আৰু তদুপৰি বিভিন্ন অঞ্চলত গছ বাগৰি যাতায়াত বন্ধ হোৱাৰ লগতে বিদ্যুৎ ব্যৱস্থা ব্যাহত হৈ পৰিছে দৃশ্য আমি আপোনালোকক দেখুৱাইছো এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰকাণ্ড প্ৰকাণ্ড যি গছ আছিলে সেই গছ ঘূৰ্ণীবতাহৰ ফলতেই এতিয়া উভালি পৰিছে আৰু এতিয়া ঘূৰ্ণীবতাহ ৰেমলৰ বিধ্বংসী ৰূপ দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যত ৰেমলৰ বাবে দেখিবলৈ পোৱা গৈছে কেনে ধৰণৰ ভয়ংকৰ পৰিৱেশে বিৰাজ কৰিছে সেয়া আমি পুৱাৰ ভাগৰে পৰা বাতৰি সম্প্ৰচাৰ কৰিছো ক'ৰবাত যদি দেখিবলৈ পোৱা গৈছে বন্ধ হৈ পৰিছে পথ আন ক'ৰবাত দেখিবলৈ পোৱা গৈছে স্কুল বাছৰ ওপৰত প্ৰকাণ্ড গছ বাগৰি পৰিছে মুঘলধাৰ বৰষুণ ধুমুহাত ৰাজ্যত এক প্ৰকাৰ হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছে দক্ষিণ কামৰূপত দৃশ্য আমি শেহতীয়াভাৱে আপোনালোকক দেখুৱাইছো দক্ষিণ কামৰূপত ৰেবলৰ ব্যাপক প্ৰভাৱ পৰিছে দৃশ্য দেখুৱাইছো আমি আপোনালোকক দক্ষিণ কামৰূপত ৰেবলে এতিয়া দেখিবলৈ পোৱা গৈছে তাণ্ডৱৰ সৃষ্টি কৰিছে আৰু যিহেতু সোমবাৰে নিশাৰ ভাগৰে পৰা অহা প্ৰচণ্ড ধুমুহাৰ বৰষুণৰ ফলতেই দক্ষিণ কামৰূপৰ বিভিন্ন অঞ্চলত যথেষ্ট পৰিমাণে ক্ষতি হৈছে বুলি জানিব পৰা গৈছে আৰু আজি পুৱাৰ ভাগত দক্ষিণ কামৰূপৰ পলাকবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত ৰাজাপুখুৰী গাঁৱত লাবণ্য কুমাৰী নামৰ এগৰাকী 60 বছৰীয়া মহিলাৰ গাত গছ বাগৰি পৰিছিল ফলত তেখেত প্ৰথম অৱস্থাত গুৰুতৰভাৱে আহত হৈছিল আৰু সংকটজনক অৱস্থাত জি এম চি এইচলৈকে প্ৰেৰণ কৰা হৈছিল যদিও চিকিৎসকে ইতিমধ্যে তেখেতক মৃত বুলি ঘোষণা কৰিছে তদুপৰি বিভিন্ন অঞ্চলত গছ বাগৰি যাতায়াত বন্ধ হোৱাৰ লগতে বিদ্যুৎ সংযোগো ইতিমধ্যে বিচ্ছিন্ন হৈ পৰিছে আমি আপোনালোকক দৃশ্য দেখুৱাইছো এক প্ৰকাৰৰ ৰেমলে এতিয়া তাণ্ডৱৰ সৃষ্টি কৰিছে ঘূৰ্ণীবতাহ ৰেমলে তাণ্ডৱৰ সৃষ্টি কৰিছে আমি জনাইছো খবৰ এতিয়া কাৰ ৰূপ ধাৰণ কৰিছে দৃশ্য দেখুৱাইছো আমি আপোনালোকক শেহতীয়াভাৱে এতিয়া দেখিবলৈ পোৱা গৈছে দক্ষিণ কামৰূপত ৰেমলৰ ব্যাপক প্ৰভাৱ পৰিছে আৰু দক্ষিণ কামৰূপৰ পলাকবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত ৰাজাপুখুৰী গাঁৱত লাবণ্য কুমাৰী নামৰ এগৰাকী 60 বছৰীয়া বৃদ্ধাৰ গাত গছ বাগৰি পৰাৰ ফলতেই সেই বৃদ্ধাগৰাকীয়ে ইতিমধ্যে মৃত্যুক আঁকোৱালি লৈছে বুলি জানিব পৰা গৈছে মন্তব্য আছে আমাৰ হাতত সেয়া আমি আপোনালোকৰ মাজত লৈ আহিছো একদম পরীক্ষা নেওয়া খাইছো ডাঙে ময়ও ডাং ডাঙবানো পরীক্ষা সাইন পরীক্ষা একদম আমি যা নিচিন হয়েছি মাথাতে হয়েছি আর মাতবুল নাই মানুষজনের একদম
Dada, কি নাম আপোনাৰ মা শ্রী লাবণ্য।